আজি কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমনের সদনত বাজেট দাখিল। বিত্তমন্ত্রীগৰাকীয়ে 2024-25 বিত্তীয় বর্ষর বাজেট দাখিল করব। 11 বজাত পাঠ করব বাজেট ভাষণ। প্রধানমন্ত্রী নরেন্দ্র মোদীর তৃতীয়টো কার্যকালের প্রথম তথা একেরাহে সপ্তমবারের বিত্তমন্ত্রী নির্মলা সীতারমনে বাজেট দাখিল করব। নির্মলা সীতারমনের এই বাজেট দাখিলে বিত্তমন্ত্রী হিসাবে মুরারজি দেশাইর অভিলেখ ভঙ্গ করব। ভূতপূর্ব বিত্তমন্ত্রী মুরারজি দেশাইয়ে ক্রমাগতভাবে 5 পূর্ণাঙ্গ বাজেট আর 1 অন্তর্বর্তীকালীন বাজেট দাখিল করে। একেদরে ভূতপূর্ব বিত্তমন্ত্রী মনমোহন সিং আর প্রণব মুখার্জীয়ে ক্রমাগত 5 বাজেট দাখিল করেছিল। বিত্তমন্ত্রী নির্মলা সীতারমনে এইবারের সাধারণ নির্বাচনের পূর্বে ফেব্রুয়ারীত অন্তর্বর্তীকালীন বাজেট দাখিল করেছিল। সোমবারে আরম্ভ হওয়া বাজেট অধিবেশনের 19টা কর্মদিনের 12 আগস্ট চলিব। সোমবারে বাজেট অধিবেশনের পূর্বে সংবাদমেল সম্বোধন করে এই বাজেটক অমৃতকালের বাজেট আখ্যা দিয়া হয়েছে। কোয়া হয়েছে যে এখন বাজেটে 5 বছরীয়া কার্যকালের দিশ নির্ণায়ক হব আর এই বাজেটে বিকশিত ভারতের সপোনের ভেটি নির্মাণ করব। আর এবার বিত্তমন্ত্রী নির্মলা সীতারমনে জম্মু কাশ্মীরের বাজেটও দাখিল করব। জম্মু কাশ্মীরের সংবিধানের 370 অনুচ্ছেদ প্রত্যাহারের পিছত এবার কেন্দ্রীয় শাসিত অঞ্চলটির 5ম বাজেট দাখিল করা হব। আর বাজেট দাখিলের পূর্বে পুয়া কেন্দ্রীয় বিত্ত রাজ্যমন্ত্রী পঙ্কজ চৌধুরী কলে এই বাজেট প্রধানমন্ত্রীর সবকা সাথ সবকা বিকাশ মন্ত্রের ভিত্তিত প্রস্তুত করা হয়েছে। प्रधानमंत्री जी का जो मंत्र है सबका साथ सबका विकास, और जिस प्रकार से आपने देखा होगा कि सदैव बजट राष्ट्रहित में आता है, उसी प्रकार से ये भी बजट है। मोदी जी का बजट सबका साथ सबका विकास के मंत्र से आता है, निश्चित तौर पर आधार पर बिजली। I would like to limit myself to only 2 issues. One is the exemption that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. that was withdrawn sometime in 2022. But I would think that that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, you know, I was doing some roundup of malls and things like that. There is no real sports goods manufacturers in India. I think the finance minister has set a pace as a role model for many more women to take up such challenging positions. So I think India can now hold its position very high and tall, saying that women has been a leading some of those tough matters from the front. And I think congratulations to all of us that we will still beat the odds and start progressing in the coming years. See, I think the government is quite focused on natural resources, particularly in the mining industry, and they have come out with some path-breaking policy in order to motivate and incentivize the mining sector. We are seeing time and again new mines have been awarded to many players, including to us. Our expectation is that, you know, it requires huge amount of capex, it requires huge amount of investment to really bring the ore out from the Mother Earth. And therefore, you know, it would be good and nice if mining industry can also be included into the tax incentive scheme. Right now, mining industry is not covered under the manufacturing activity, and therefore they're not eligible for the 15% tax concession. So if that can also be included, it will really boost the economy purely from a mining perspective as well. আর কিছু সময়ের পিছতে আজি দাখিল করা হব 2024-25 বর্ষর বিত্তীয় বাজেট আর নরেন্দ্র মোদীর তৃতীয়টো কার্যকালের এবার প্রথম বাজেট আর কিছু সময়ের পিছতে দাখিল করব বিত্তমন্ত্রী নির্মলা সীতারমনে। আর 2024-25 বর্ষর এই বিত্তীয় বাজেটক কেন্দ্র করে বহু উৎকণ্ঠিত হয়ে আছে, সকলে আশা করে আছে এখন ভাল বাজেট আশা করা হয়েছে। আর ইতিমধ্যে ক্রমাগতভাবে এবার নির্মলা সীতারমনে সর্বাধিকভাবে নির্মলা সীতারমনের বাজেট দাখিল করা হব। নির্মলা সীতারমনের মুরারজি দেশাইর অভিলেখও অতিক্রম করেছে। জিডিপি দ্যাট ইজ কামিং ডাউন দ্যান বি এক্সপেক্টেড,
It says that projection for the year will be 6.5%. 6.5 or to 6.7%. Last year it was projection was 8.2%. That shows the GDP rate is expected to be down than the last year. The job creation. I don't know what they are going to say in this budget, but that is in a very important area where the government will have to react. Economic survey also says that job creation pressure is very much and unemployment situation is increasing in alarming way. We hope that the minister will address that issue also in the parliament. Agro sector crisis, still it is continuing, and economic survey also says that it is still in a bad shape. How the government will react on that also. This MSMEs, that is the backbone of our economy. Regarding that also, there says that also is in a very diminishing kind of setup. So that is to be addressed. Inflation and food price, that is shooting up. Still, that's a problem. জিঅ'ৰ গ্ৰাহকলৈ আহিছে সুখবৰ পুনৰবাৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন কিছুদিন পূৰ্বে 999ৰ প্লেনৰ সলনি কৰা হৈছিল 1199 টকাৰ প্লেন বৰ্তমান 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লেন লৈ আহিছে জিঅ'ই পূৰ্বৰ তুলনাত 999 টকা দিয়া হৈছে অধিক ভেলিডিটি 3 জুলাইত 999 টকীয়া প্লেনৰ দাম বৃদ্ধি হৈছিল 1199 টকা এমাহৰ ভিতৰতে পুনৰ 200 টকা হ্ৰাস কৰি 999 টকা কৰা হৈছে 1199 টকীয়া প্লেন নতুন কৈ বজাৰ মুকলি কৰা হৈছে 999 টকীয়া প্লেন যত জিঅ'ৰ গ্ৰাহকে লাভ কৰিব অধিক ভেলিডিটি প্ৰথমে 999 টকীয়া প্লেনত পূৰ্বে গ্ৰাহকে লাভ কৰিছিল 84 দিনৰ ভেলিডিটি বৰ্তমান 999 টকীয়া প্লেনত জিঅ'ৰ গ্ৰাহকে লাভ কৰিব 94 দিনৰ ভেলিডিটি অৰ্থাৎ 999 টকীয়া প্লেনত বৃদ্ধি কৰা হৈছে 14 দিনৰ ভেলিডিটি আৰু কিছু সময়ৰ পিছতে আজি 2024-25 বৰ্ষৰ বিত্তীয় বাজেট দাখিল কৰা হ'ব ইতিমধ্যে আমি জনাইছোঁ যে নিৰ্মলা সীতাৰমণে আৰু কিছু সময়ৰ পিছতে দাখিল কৰিব এই বাজেট আৰু ইতিমধ্যেই গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰৱেশ কৰিছে গৈ সংসদত ইয়াৰ দৃশ্য আমি দেখুৱাইছোঁ বাহিৰৰ पहली उम्मीद तो देश की जनता को यह है कि बैसाखी पर आई हुई पहली बार ये सरकार जो बैसाखी पर आई है वो 15 लाख रुपए सूद समेत वापस करेगी महंगाई पर बात करेगी एटू माइथन स्टील न होय ओ सर सुपुरिया खकले लगाइसे स्ट्रांग माने माइथन स्टील গছৰ ডালপাতে ঢাকি পেলাইছে ট্ৰেফিক লাইট স্নেপশ্বট 3 ৰাজপথত লগোৱা চিচিটিভি কেমেৰাৰো একেই অৱস্থা গুৱাহাটী মহানগৰীক যেন বৰ্তমান সময়ত আগুৰি ধৰিছে বিভিন্ন ধৰণৰ সমস্যাই কিন্তু নিমাত চকুমুদা কুলিৰ ভাও জুৰিছে বিভাগবোৰে জনসাধাৰণে দেখে সংবাদ মাধ্যমে দেখে কিন্তু শুই পৰিছে যেন বিভাগবোৰ কোটি কোটি টকা ব্যয় কৰি তথাকথিত স্মাৰ্ট চিটিৰ বিভিন্ন স্থানত সংলগ্ন কৰা ট্ৰেফিক লাইট বৰ্তমান বিকল আনহাতে কোনোটো ট্ৰেফিক লাইটক আকৌ ঢাকি পেলাইছে পথৰ দাঁতিৰ গছৰ ডালে কিন্তু কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ যিকোনো সময়তে দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকাত ভুগিছে এতিয়া জনসাধাৰণ অসুবিধা হয় এইটো এক্সিডেণ্ট হোৱাৰ মানে সম্ভাৱনা থাকে আৰু কামবিলাক এইবিলাক ফাষ্ট হ'লে ভাল হয় কাৰণ মানুহৰ অসুবিধা হয় না
যাওয়ার কারণে আকো অ্যাক্সিডেন্ট হওয়ার চান্সও আহি গেছে না হয় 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 আপনার একটু খানি বিলাক কাটি দিলে ভাল হয় আর তো অসুবিধা হয়েছে বিভাগে আসলে দেখি না পায় ধরন হয়েছে না ইনকালা কাটি দিব লাগে কাটি দিলে ভাল হয় বিভাগবোৰৰ যেন এতিয়া কোনো এটা দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতহে হাড় পোৱাটো নিয়মত পৰিণত হৈছে প্ৰায় 80 কোটি টকা ব্যয় কৰি গুৱাহাটী মহানগৰীত যানজট নিয়ন্ত্ৰণৰ বাবে সংস্থাপিত কৰা হৈছিল এই ট্ৰেফিক লাইটবোৰ কিন্তু বৰ্তমান কোনোবা এটা ছিগনেলে যদি সঠিকভাৱে কাম কৰি আছে কোনোবাটো ফুলদানি হৈ পৰি ৰৈছে ঠিক একেদৰে চিচিটিভি কেমেৰা কেইটাৰো তথৈ বছ অৱস্থা কোনো এটা যদি পাতৰ আঁৰত লুকাইছে কোনোটো আকৌ কাৰ্যক্ষম অৱস্থাতেই নাই যাৰ ফলত বিভিন্ন সভাত দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে বহু অপৰাধীয়ে সমস্যাবোৰ যেন দেখিও আওকাণ কৰাটো সকলোৰে অভ্যাস হৈ পৰিছে যাৰ বাবে সময়ে সময়ে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা প্ৰিয়ব্ৰত গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অগপ এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ 26ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি সামন্ত কাশ্য ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যাব নেকি প্ৰফুল্ল কুমাৰ মহন্ত পুত্ৰ সামন্ত কাশ্যপ 2026ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি এই কথা বতৰাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে হয় প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল আৰু ইতিমধ্যে আমি জনাইছো যে আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সদনত বাজেট আৰু কিছু সময়ৰ পিছতেই 2024-25 বিত্তীয় বৰ্ষৰ বাজেট আজি দাখিল কৰা হ'ব আৰু কিছু সময়ৰ পিছতে 11 বজাত পাঠ কৰিব বাজেট ভাষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব আৰু ইতিমধ্যেই কেন্দ্ৰীয় গৃহমন্ত্ৰী তাত গৈ উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰ অভিলেখো ভংগ কৰিব আজি নিৰ্মলা সীতাৰমণে এখন ভাল বাজেট হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে ৰাহুল গান্ধী গৈ উপস্থিত হৈছে গৈ কোনো ধৰণৰ প্ৰতিক্ৰিয়া তেওঁ আগ নবৰহালে বাজেটক লৈ আৰু বহুতে উল্লেখ কৰিছে যে সবকা সাথ সবকা বিকাশ সেই উদ্দেশ্যৰে এই বাজেটখন এবাৰ প্ৰস্তুত কৰা হৈছে 11 বজাত বাজেট দাখিল কৰিব আৰু এইবাৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৱৰ্তীকালীন বাজেট দাখিল কৰা হৈছিল সোমবাৰৰ পৰা আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্টলৈকে চলিব 12 আগষ্ট পৰ্যন্ত চলিব এই অধিৱেশন আৰু সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে যিখন সংবাদমেল সম্বোধন কৰা হৈছিল 15 লাখ ৰূপে সুদ সমেত ৱাপচ কৰেগি মহংগাই পৰ বাত কৰেগি যে মান্য প্ৰধানমন্ত্ৰী যে দে দিয়া থা কি 2-3 সালে 8 কৰোড় নৌকৰী মিল গয়া উসকা ডেটা দেগি বিদেশীয় সে কালা ধন কিতনা আয়া ও বতায়েগি আৰু বেৰোজগাৰী কেছে দূৰ হ'গী বতায়েগি গৰীবো কো ৰাহত দেগি মধ্যম বৰ্গ কি খুব খাস তৌৰ সে উমীদে হে ইনকম টেক্স মে কে স্লেব মে ৰাহত সে লেকে তমাম তৰহ কি সুবিধা হে লোগো কে জো থালি সে সবজি আৰু দাল গায়ব হ' ৰহা হে উসকা ইন্তজাম কৰেগি ইকোনমিক সৰ্ভে কল পেশ কিয়া নিৰ্মলা সীতাৰমণ জী নে লেকিন অপোজিচন কা কহনা হে কি ফলো এনভেলপ থা খালি লিফাফা ভাই আব তক তো বাতে ভি খালি ৰহী হে মান লিজে ও কাগজ কে মান্য প্ৰধানমন্ত্ৰী জী কে মুহ সে নিকলিব আপকো যাদ নহীঁ হে 15 লাখ কালা ধন GST FDI क्या क्या बोल पेट्रोल के दाम रुपए की कीमत हम तो ये अपेक्षा करेंगे कि कल तक आप अब्सोल्यूट मेजॉरिटी के साथ थे अहंकार में थे आज बैसाखी के सहारे हैं तो हुजूर अब तो सच बोल दीजिए देश की स्थिति क्या है
ऐसा प्रोजेक्ट किया है जो जीडीपी जो है 7% के आसपास पहुंच जाएगा 2025। इनके आंकड़े ऐसे गुलाबी होते हैं, इनके गुलाबी आंकड़ों से देश को मतलब नहीं है, देश को हकीकत से मतलब है। जो समस्या है मैंने बताया, अगर आपको नहीं लगता पत्रकार हैं, आपकी आमदनी और महंगाई अनुपात में बढ़ी है तो बताइएगा। ये दर्द मैं आपका भी बयां कर रहा हूँ, ये दर्द देश का बयां कर रहा हूँ और उम्मीद करता हूँ कि सरकार सुनेगी और सोचेगी। और इतिम्य देशों प्रधानमंत्री नरेन्द्र मोदी इतिम्य प्रवेश कर संसद भर प्रवेश कर दृश्य यह आबद्ध। नरेन्द्र मोदी तृतीयटो कार्यकाल प्रथम बजेटक बहुते आशा कर যে কেনেধৰণে মধ্যবৰ্গলৈ মধ্যবিত্ত শ্ৰেণীলৈ সকাহ আহিব বা দুখীয়া শ্ৰেণীলৈ কেনেধৰণৰ সুখবৰ আহিব, যিহেতু কালিৰ যিখন সংবাদমেল সম্বোধন কৰা হৈছিল বাজেটক অমৃতকালৰ বাজেট আখ্যা দিয়া হৈছিল, গতিকে এই বাজেটক লৈ সৰ্বসাধাৰণ ৰাইজে বহু আশা কৰিছে। নিশ্চয় লক্ষণীয় হ'ব যে বাজেটত এবাৰ জনতাৰ বাবে কি কি থাকিব। আৰু যোৰহাটৰ সাংসদ গৌৰৱ গগৈৰ মন্তব্য আছে এই বাজেটক লৈ, আগবঢ়াই লৈছোঁ। देखिए, जो हम पिछले कई वर्षों से देखते आ रहे हैं वही होने वाला है कि प्रधानमंत्री मोदी जी अपने बजट के द्वारा अपने करीबी करोड़पतियों को मदद करेंगे और उन करीबी करोड़पतियों को नई जगह में निवेश करने के लिए सुविधाएं मिलेगी, अपने कंपनियों को और राहत मिले बैंकों से टैक्स नियमों के द्वारा, इस प्रकार के निर्देश हमको सुनने को मिलेंगे। और जो मध्यम वर्ग हैं, जो छोटे दुकानदार हैं, जो ईमानदार टैक्स पेयर हैं, उनको खोखले वायदे के अलावा और कुछ नहीं सुनने को मिलेगा। देखिए, सुप्रीम कोर्ट ने संविधान के पक्ष पर अपनी बात रखी, उनके निर्णय का हम स्वागत करते हैं और उससे पहले जो हमारी भारतीय संस्कृति है, जो तहजीब है, जिन मूल्यों के साथ हम इतने सालों से भारत को एकत्रित रखे हैं, उस संस्कृति और उन मूल्यों पर कांग्रेस पार्टी और विभिन्न राजनीतिक दलों के नेता बोलते जा रहे थे। एटो माइथन स्टील न होय ओ सर सुबुरिया सकले लगाइसे स्ट्रांग माने माइथन स्टील राज्य राजनीतिक महलत सृष्टि হৈছে ব্যাপক প্রতিক্রিয়া। 85 আৰু 96 কংগ্ৰেছক পৰাভূত কৰি দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক মানি ল'ব পৰা নাই অগপৰ তৃণমূল কৰ্মীয়ে। অৱশ্যে বৰহমপুৰ সমষ্টি অগপৰ পৰা কাঢ়িনিয়া ক্ষোভো আছে অগপৰ তৃণমূল কৰ্মীৰ মাজতো। পিছে বৰহমপুৰৰ কংগ্ৰেছী নেতা কৰ্মীয়েও প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ সামন্ত কাশ্যপক কিমান আন্তৰিকতাৰে গ্ৰহণ কৰে সেয়াও প্ৰশ্নৰ বিষয়। ইপিনে 2011ত প্ৰফুল্ল কুমাৰ মহন্তক চামগুৰিত পৰাভূত কৰা ৰকিবুল হুছেইনৰে মহন্তৰ ভিতৰুৱা সম্পৰ্ক আছে নেকি তেওঁ হৈ পৰিছে কৌতূহলৰ বিষয়। প্ৰফুল্ল কুমাৰ মহন্ত আৰু ৰকিবুল হুছেইন 2011 চনত সমূহ সমৰত লিপ্ত হৈছিল, কিন্তু সেই ৰকিবুল হুছেইনৰ সৈতে বৰ্তমান প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্ক ভাল হৈছে নেকি? আনহাতে একাংশৰ মতে 2011ৰ পৰাই কংগ্ৰেছৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ গোপন সম্পৰ্ক আছে, কিন্তু এই কথা কোনোপধ্যে স্বীকাৰ কৰিব নোখোজে অসম গণ পৰিষদৰ কৰ্মীসকলে। কিন্তু লগতে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু অগপ দুয়োটা দলৰ সমৰ্থকৰ মাজত। অৱশ্যে এতিয়ালৈকে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছত যোগদান কৰিব নে নাই সেই বিষয়ে কোনো ধৰণৰ নিশ্চিত তথ্য কাৰো হাতত নাই। একাংশৰ মতে 2011ত প্ৰফুল্ল কুমাৰ মহন্তই ৰকিবুল হুছেইনক হৰুৱাবলৈ চামগুৰিত জোৰ দিয়া নাছিল। ইয়াৰ বিপৰীতে বৰহমপুৰতো কংগ্ৰেছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাছিল। 2016তো কংগ্ৰেছৰ চৰকাৰক প্ৰফুল্ল কুমাৰ মহন্তই বাহিৰৰ পৰা সমৰ্থন দিয়াৰ বাবে বুজাপৰা কৰাৰো চৰ্চা চলিছিল। অৱশ্যে এই সমগ্ৰ অভিযোগক নচাৎ কৰিছিল অগপ নেতা কৰ্মীসকলে। কিন্তু এতিয়া মহন্ত পুত্ৰৰ কংগ্ৰেছ গমনৰ সম্ভাৱনাৰ বাতৰিয়ে প্ৰাসংগিক কৰি তুলিছে এইসমূহ বিষয়কো। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নগী। অগপ এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত? প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ? 26ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি সামন্ত কাশ্য? ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰীক হোৱা
প্রফুল্ল কুমার মহন্ত কংগ্রেসে যাব নাকি? প্রফুল্ল কুমার মহন্ত পুত্র শ্যামন্ত কাশ্যপ 2026 কংগ্রেসের প্রার্থী হব নাকি? এই কথা বতরাসমূহে বর্তমান রাজনীতি ব্যাপক চর্চা লাভ করেছে। হয়, প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তর ঘরত ধুবুরীর সাংসদ রকিবুল হুসেইনের উপস্থিতির পিছতে রাজ্যের রাজনৈতিক মহলত সৃষ্টি হয়েছে ব্যাপক প্রতিক্রিয়ার। 85 আর 96 ওসর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইট এন্ড স্টিল। আর 2024-25 বর্ষৰ বিত্তীয় বাজেট কিছু সময় পিছতেই কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে দাখিল করব। আর ইতিমধ্যে আমি জানাইছো যে এখন সুন্দর বাজেট বলে সকলে আশা প্রকাশ করেছে এই বাজেটক লো ইতিমধ্যে। আর সমান্তরালভাবে এবার নির্মলা সীতারমণে জম্মু কাশ্মীরের বাজেটও দাখিল করব। জম্মু কাশ্মীরের পর সংবিধানের 370 অনুচ্ছেদ পাঠার পিছত এবার কেন্দ্রীয় শাসিত অঞ্চল পঞ্চমখন বাজেট দাখিল করা হব। I would like to limit myself to only two issues. One is the exemption that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. that was withdrawn sometime in 2022. But I would think that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, you know, I was doing some roundup of malls and things like that. There is no real sports goods manufacturers in India. I think the finance minister has set a pace as a role model for many more women to take up such challenging positions. So I think India can now hold its position very high and tall, saying that women has been leading some of those tough matters from the front. And I think congratulations to all of us that we will still beat the odds and start progressing in the coming years. See, I think the government is quite focused on natural resources, particularly in the mining industry, and they have come out with some path-breaking policy in order to motivate and incentivize the mining sector. We are seeing time and again new mines have been awarded to many players, including to us. Our expectation is that, you know, it requires huge amount of capex, it requires huge amount of investment to really bring the ore out from the Mother Earth. And therefore, you know, it would be good and nice if mining industry can also be included into the tax incentive scheme. Right now, mining industry is not covered under the manufacturing activity, and therefore they're not eligible for the 15% tax concession. So if that can also be included, it will really boost the economy purely from a mining perspective as well. देखिए जो हम पिछले कई वर्षों से देखते आ रहे हैं वही होने वाला है कि प्रधानमंत्री मोदी जी अपने बजट के द्वारा अपने करीबी करोड़पतियों को मदद करेंगे और उन करीबी करोड़पतियों को नई जगह में निवेश करने के लिए सुविधाएं मिलेगी, अपने कंपनियों को और राहत मिले बैंकों से टैक्स नियमों के द्वारा, इस प्रकार के निर्देश हमको सुनने को मिलेंगे। और जो मध्यम वर्ग हैं, जो छोटे दुकानदार हैं, जो ईमानदार टैक्स पेयर हैं, उनको खोखले वायदे के अलावा और कुछ नहीं सुनने को मिलेगा। देखिए सुप्रीम कोर्ट ने संविधान के पक्ष पर अपनी बात रखी, उनके निर्णय का हम स्वागत करते हैं। और उससे पहले जो हमारी भारतीय संस्कृति है, जो तहजीब है, जिन मूल्यों के साथ हम इतने सालों से भारत को एकत्रित रखे हैं, उस संस्कृति और उन मूल्यों पर कांग्रेस पार्टी और विभिन्न राजनीतिक दलों के नेता बोलते जा रहे थे।